মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আপোনালোক সকলোকে স্বাগতম জনায় এই মুহূৰ্তৰ পলিটিকেল এটা আপডেট দিবলৈ বিচাৰিছো কিয়নো তিনি গগৈ শেহতীয়াকৈ ৰাজ্যজুৰি চৰ্চাত আছিল তিনি গগৈ একলগ হোৱাক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে সৰ্বত্ৰে চৰ্চা বিশেষকৈ তিনি গগৈ অৰ্থাৎ লুৰিণজ্যোতি গগৈ অখিল গগৈ আৰু সাংসদ গৌৰৱ গগৈ শিৱসাগৰত দেখিবলৈ পোৱা গৈছিল তিনি গগৈ এক কাৰ্যসূচীৰ মাজতে একলগ হৈছিল হাত দাঙিছিল তিনি গগৈয়ে হাতে হাত ধৰি আৰু তাৰ পাছতেই সেই দৃশ্য সৰ্বত্ৰে চৰ্চা হৈছিল আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে সেই তিনি গগৈৰ বিৰুদ্ধে মাত মাতি এইবাৰ কমল কুমাৰ মেধিৰ আপৰ পৰা বহিষ্কাৰ হৈছে বিশেষকৈ কমল কুমাৰ মেধিয়ে তাৰ পাছত এতিয়া বিদ্ৰোহ কৰা দেখিবলৈ পোৱা গৈছে এনেধৰণৰ এটা স্ক্ৰীনশ্বট সেই স্ক্ৰীনশ্বটটোৰ বিষয়েও আমি জনাম কিন্তু এই মুহূৰ্তত সেই বিগ ব্ৰেকিং আপডেট আমি গ্ৰাফিক্স প্লেটৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ আপোনালোকক তিনি গগৈ বিতৰ্কৰ বাবে নিলম্বন হ'ল এতিয়া আপ নেতা কমল কুমাৰ মেধিক আপৰ পৰা নিলম্বন কৰা হৈছে জনাই গৈছোঁ সেই বিগ ব্ৰেকিং আপডেট তিনি গগৈ সম্পৰ্কত বিতৰ্কিত মন্তব্য দিছিল কমল কুমাৰ মেধিয়ে নিজৰ দলক এইবাৰ পুনৰ আক্ৰমণ কৰিলে কমল কুমাৰ মেধিয়ে ফেচবুকত লিখিলে দলৰ বিৰুদ্ধে আম আদমি পাৰ্টীয়ে নিলম্বন কৰিলে কমল কুমাৰ মেধিক জনাই গৈছো সেই গুৰুত্বপূৰ্ণ খবৰ তিনি গগৈৰ বিতৰ্কিত মন্তব্যৰ বাবে এতিয়া নিলম্বন হল কমল কুমাৰ মেধি বিগ পলিটিকেল আপডেট আম আদমি পাৰ্টীৰ পৰা আহিছে এই আপডেট তিনি গগৈ সম্পৰ্কত বিতৰ্কিত মন্তব্য দিছিল কমল কুমাৰ মেধিয়ে নিজৰ দলকে পুনৰ আক্ৰমণ কমল কুমাৰ মেধিৰ এনেধৰণৰ আমি যদি এই মুহূৰ্তত সেই দৃশ্যাংশটো যদি দেখুৱাব পাৰোঁ এনেধৰণৰ কমল কুমাৰ মেধিৰ সেই বিশেষ ফেচবুক আপডেটটোত আছে কি ধন্যবাদ আম আদমি পাৰ্টী গগৈ মানে অসমীয়া জাতি বুজিলে যেতিয়া কেৱল গগৈ পাৰ্টিটো আগবঢ়াওক এনেধৰণৰ বিশেষ মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে অসমৰ বাকী জাতি জনগোষ্ঠীয়ে আপোনালোকক আদৰিবলৈ ৰৈ আছে চৰকাৰ হ'বই খাটাং ভৱেন চৌধুৰী ডাঙৰীয়া মোক কোনো ধৰণৰ চৌকজো নিদিলে দেখোন এবাৰো মোৰ লগত কথাও নাপাতিলে কোনো অনুশাসন কমিটিও নবহিলে আনকি নিলম্বনৰ জাননীখনো মোলৈ নপঠিয়ালে মই বেলেগৰ ফেচবুক ৱালতহে পালোঁ ভাল পাৰ্টি চলাইছে আপুনি আপুনি মুখ্যমন্ত্ৰী হোৱাটোক খাটাং এনেধৰণৰ ভৱেন চৌধুৰী টাৰ্গেট কৰি লোৱা দেখিবলৈ পোৱা গ'ল আম আদমি পাৰ্টি বিৰোধী এই বিশেষ প্ৰস্তুত এই মুহূৰ্তত সেই ভিজুৱেলছ দেখুৱাবলৈ চেষ্টা কৰিম কিয়নো কমল কুমাৰ মেধি এইবাৰ দেখিবলৈ পোৱা গৈছে তিনি গগৈৰ বিৰুদ্ধে মন্তব্য কৰি নিলম্বন হৈছে আম আদমি পাৰ্টীৰ পৰা এইবাৰ নিলম্বন হৈছে কমল কুমাৰ মেধি বিশেষকৈ তিনি গগৈ শিৱসাগৰত দেখিবলৈ পোৱা গৈছিল একলগ হৈছিল লুৰিণজ্যোতি গগৈ অখিল গগৈ আৰু গৌৰৱ গগৈ হাতে হাত ধৰি শিৱসাগৰত নিজৰ শক্তি দেখুওৱা দেখিবলৈ পোৱা গৈছিল আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে কমল কুমাৰ মেধি যি কমল কুমাৰ মেধিয়ে শেহতীয়াকৈ তিনি গগৈক লৈ মন্তব্য দিছিল সেই কমল মেধিক এতিয়া দেখিবলৈ পোৱা গৈছে যে নিলম্বন কৰা গৈছে আম আদমি পাৰ্টীৰ পৰা